হাতীখুলি কৃষ্টি বিকাশ মঞ্চৰ উদ্যোগত হাতীখুলি পুকুৰ তিনিআলিৰ সমীপৰ অস্থায়ী খেলপথাৰত আমি তৃতীয় বৰ্ষৰ বাবে প্ৰাইজ মনি ক্ৰিকেট প্ৰতিযোগিতা আয়োজন কৰিছোঁ। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ ক্ৰিকেট টীমে আহি আমাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। আজি উদ্বোধনী অনুষ্ঠান হৈ গৈছে। উদ্বোধনী অনুষ্ঠানত সন্মান্য বজেন দাস ডাঙৰীয়া, অনুপম পিতন চেনেলৰ স্বত্বাধিকাৰীকে ধৰি অসমৰ কেইবাজনো গণ্য মান্য ব্যক্তিয়ে অংশগ্ৰহণ কৰিছে। যে আমি আশা কৰিছোঁ এই ক্ৰীড়া যোগেদি আমাৰ উঠি অহা নৱপ্ৰজন্মৰ মাজত শান্তি সম্প্ৰীতি বিৰাজ হওক আৰু আমাৰ ইয়াৰ মাজৰ পৰাই অসমক প্ৰতিনিধিত্ব কৰক, ভৱিষ্যতৰ দিনত ভাৰতক প্ৰতিনিধিত্ব কৰক আৰু ক্ৰীড়া জগতখনত আমাৰ ইয়াৰ পৰাই গৈ যাতে খেলুৱৈসকলে প্ৰতিষ্ঠিত হ'ব পাৰে সেয়া আশামনত পঢ়ি ৰাখিছোঁ। আৰু এই গোটেই প্ৰতিযোগিতাখনি সাফল্যমণ্ডিত কৰা যিসকল সদায় হয় স্থানীয় লোক তথা গণ্য মান্য ব্যক্তিয়ে আমাক সহায় সহযোগিতা তথা দিহা পৰামৰ্শ দিলে সকলোকে আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। হাতীখুলি কৃষ্টি বিকাশ মঞ্চ আয়োজন কৰা টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাত ইতিমধ্যে উদ্বোধন কৰা হৈ গৈছে। খেলে শাৰীৰিক যিটো সুস্থতা আনে, ঐক্য আনে, সম্প্ৰীতি আনে, গতিকে কৃষ্টি বিকাশ মঞ্চই যিটো আয়োজন কৰিলে আজি ক্ৰিকেট প্ৰতিযোগিতা সঁচাকৈ আমি আনন্দিত হৈছোঁ। আমি আশা ৰাখিম যে ভৱিষ্যৎ প্ৰজন্মৰ কাৰণে এইদৰে খেল আয়োজন কৰি যাওক আৰু এই খেলে সমগ্ৰ বিশ্বক এটা বাৰ্তা দিয়ক, যাতে খেলে সকলোকে সম মৰ্যাদা দিয়ক আৰু খেলৰ যোগেদি সকলো উঠি অহা প্ৰজন্মই এটা দিশ লাভ কৰক। ধন্যবাদ। এক ৰাণ যাবলৈ সক্ষম হৈছে। অভিনন্দন জ্ঞাপন কৰিবৰ বাবে বিপ্লৱ নাথক অনুৰোধ জনাইছো। ইয়াৰ পাছতেই আমাৰ খেলপথাৰখন উদ্বোধন কৰিবৰ বাবে কিয় মাতিলে মই নাজানো, তথাপিতো খেলি ভাল পাওঁ আৰু এটা কথা মই ব্যক্তিগতভাৱে খুবেই অনুভৱ কৰোঁ, মঞ্চয়ে যিটো কৃষ্টি বিকাশ মঞ্চয়ে যিটো উদ্যোগ লৈছে চাৰিদিনীয়াকৈ ক্ৰিকেট খেলখনৰ জৰিয়তে, কথা ক'বলৈ গ'লে যেতিয়া মোলৈ